এডুৱাইডলৈ স্বাগতম। ইয়াৰ আগতে শক্তি উৎস নামৰ পাঠটিত আমি অপৰম্পৰাগত আৰু বিকল্প শক্তি উৎসসমূহৰ বিষয়ে আলোচনা কৰিছিলোঁ। আমি চাইছিলোঁ কিদৰে সৌৰ শক্তিৰ সহায়ত আমি বিদ্যুৎ আৰু ৰন্ধন কাৰ্য সম্পন্ন কৰিব পাৰোঁ। এবাৰ আমি চাওঁ সাগৰৰ পৰা আহৰণ কৰা শক্তিসমূহৰ বিষয়ে। সাগৰৰ পৰা আমি যিসমূহ শক্তি পাওঁ তাক তিনি ভাগত ভগাব পাৰি। প্ৰথমবিধ হৈছে জোৱাৰ ভাটাৰ শক্তি, দ্বিতীয়বিধ হৈছে তৰংগ শক্তি আৰু তৃতীয়বিধ হৈছে মহাসামুদ্ৰিক তাপীয় শক্তি। প্ৰথমে আমি চাওঁ জোৱাৰ ভাটাৰ শক্তি প্ৰকল্পসমূহৰ বিষয়ে। যেতিয়া আমাৰ পৃথিৱীৰ সাগৰৰ পানীসমূহত চন্দ্ৰৰ মহাকৰ্ষণিক শক্তিৰ প্ৰভাৱ পৰে, তাৰ ফলত সমুদ্ৰ পৃষ্ঠৰ উত্থান পতন হয়, অৰ্থাৎ সাগৰৰ জলপৃষ্ঠ এবাৰ ওপৰলৈ উঠে আৰু এবাৰ তললৈ নামে। এই যিটো উঠানামা পৰিঘটনা এইটোকে জোৱাৰ ভাটা বুলি কয়। যেতিয়া পানীখিনি ওপৰলৈ উঠি যাব সেইটোক জোৱাৰ বা হাই টাইড, আৰু যেতিয়া পানীখিনি তললৈ নামি যাব সেইটোক ভাটা বা ল' টাইড বুলি কোৱা হয়। এতিয়া জোৱাৰ ভাটাৰ শক্তি প্ৰকল্পসমূহ নিৰ্মাণ কৰা হয় সাগৰলৈ যোৱা ঠেক পথসমূহত। তেনেধৰণৰ ঠেক পথত আমি টাৰ্বাইন এটা সংযুক্ত কৰোঁ। টাৰ্বাইনৰ লগত আমি জেনেৰেটৰটোতো সংযুক্ত কৰিমেই, আৰু আমি জানো যে টাৰ্বাইন যেতিয়া ঘূৰিব জেনেৰেটৰটো আৰম্ভ হৈ তাৰ পৰা আমি বিদ্যুৎ শক্তি আহৰণ কৰিম। এতিয়া চোৱা, যেতিয়া আমাৰ জোৱাৰ ভাটাবোৰ সাগৰ পৃষ্ঠত উঠিবলৈ আৰম্ভ কৰিব আৰু তাৰপিছত নামিবলৈ আৰম্ভ কৰিব, তাৰ পৰা এটা শক্তি উৎপন্ন হ'ব, আৰু এই শক্তিয়ে আমাৰ যিটো টাৰ্বাইন আছিলে সেই টাৰ্বাইনটো ঘূৰাবলৈ যত্ন কৰিব। ফলত টাৰ্বাইনটো ঘূৰি জেনেৰেটৰটো আৰম্ভ হৈ তাৰ পৰা আমি বিদ্যুৎ শক্তি আহৰণ কৰিম। ইয়াৰ পিছত তোমালোকে চোৱা তৰংগ শক্তিসমূহৰ বিষয়ে। তৰংগ শক্তি আৰু জোৱাৰ ভাটাৰ যিটো শক্তি আছে প্ৰায় একেধৰণৰে, অৰ্থাৎ যেতিয়া সাগৰ পৃষ্ঠত ডাঙৰ ডাঙৰ ওখ ওখ তৰংগ উঠিব, সেই তৰংগৰ সহায়তে আমি টাৰ্বাইন কিছুমান ঘূৰাম, আৰু টাৰ্বাইন ঘূৰাই তোমালোকে জানা কাহিনীটো, টাৰ্বাইন ঘূৰাই আমি জেনেৰেটৰ আৰম্ভ কৰি তাৰ পৰা বিদ্যুৎ শক্তিটো আহৰণ কৰিম। এই দুটা শক্তিৰ পাৰ্থক্য এইটোৱেই যে যিটো জোৱাৰ ভাটাৰ শক্তি প্ৰকল্পসমূহ আছে সেইটো সাগৰৰ ভিতৰৰ ফালে, অৰ্থাৎ সমুদ্ৰলৈ যোৱা ঠেক পথসমূহত আমি নিৰ্মাণ কৰোঁ, কাৰণ তাত যিটো জোৱাৰ ভাটা উৎপন্ন হোৱা যিটো পৰিঘটনা সেইটো বেছি হয়। কিন্তু যিটো তৰংগ শক্তি আছে সেই তৰংগসমূহ সাগৰৰ পৃষ্ঠভাগত, অৰ্থাৎ আৰম্ভণিতে আটাইতকৈ বেছি হয়। তোমালোকে দেখিছাই নিশ্চয়, কেতিয়াবা যদি তোমালোকে সাগৰৰ সমুদ্ৰৰ ফালে গৈছা, সমুদ্ৰ থকা জেগাত, তাত তোমালোকে নিশ্চয় দেখিছা যে পৃষ্ঠভাগতে আটাইতকৈ বেছি সমুদ্ৰৰ তৰংগসমূহ ওচৰলৈ আহে তোমালোকৰ। এই যিটো তৰংগসমূহ আছে সেই তৰংগসমূহৰ সহায়তে আমি টাৰ্বাইন ঘূৰাই বিদ্যুৎ উৎপাদন কৰিম। এই দুটা শক্তিৰ কাৰ্যপ্ৰণালীটোতো বুজিছা, একদম একেধৰণৰ, যে তৰংগ বা সাগৰৰ সমুদ্ৰৰ লহৰবোৰ উঠিব, তাৰ পৰাই টাৰ্বাইন ঘূৰাম আৰু তাৰ পৰা আমি কাৰ্যটো সম্পন্ন কৰিম। এইবাৰ চোৱা তৃতীয়টো শক্তি, অৰ্থাৎ মহাসামুদ্ৰিক তাপীয় শক্তি, অৰ্থাৎ অ'চিয়ান থাৰ্মেল এনাৰ্জি। ইয়াৰ কাৰ্যপ্ৰণালীটো ওপৰৰ দুটাতকৈ অলপ বেলেগ হয়। সেই বিষয়ে আমি এতিয়া আলোচনা কৰোঁ। তোমালোকে নিশ্চয় জানা যে সমুদ্ৰৰ যিটো পৃষ্ঠভাগ আছে, অৰ্থাৎ ওপৰৰ ভাগৰ পানীখিনি আছে, তাত সূৰ্যৰ ৰশ্মি অতি সহজে পৰিব, আৰু ফলত তাৰ যিটো উষ্ণতা আছে সেইটো অতি সহজে বৃদ্ধি পাব, অৰ্থাৎ পানীখিনি অতি সহজে গৰম হৈ যাব। কিন্তু যিটো ভিতৰ ভাগ আছে, অৰ্থাৎ সমুদ্ৰৰ গভীৰ ভাগত, ইয়াত যিখিনি পানী থাকিব, এই গভীৰ ভাগৰ পানীখিনিৰ যিটো উষ্ণতা সেইটো ওপৰৰ ভাগতকৈ কম, অৰ্থাৎ এইখিনি পানী অলপ ঠাণ্ডা হ'ব, আৰু ওপৰৰ পানীখিনি গৰম হ'ব, তলৰখিনি ঠাণ্ডা হ'ব। মূল যিটো আমাৰ কাৰ্যপ্ৰণালী সেইটো এই যি গৰম ঠাণ্ডাৰ পাৰ্থক্যটো আছে এইটো লৈয়ে তাৰ কাৰ্যপ্ৰণালীটো আমি আলোচনা কৰিম। এতিয়া চোৱা, যেতিয়া আমি উষ্ণতাৰ পাৰ্থক্য এটা পাম, ধৰি লোৱা উষ্ণতাৰ পাৰ্থক্যটো প্ৰায় 20 ডিগ্ৰী চেলচিয়াছৰ ওচৰ পাজৰ হ'ব লাগিব, আৰু পৃষ্ঠভাগ আৰু গভীৰ ভাগৰ যিটো দূৰত্ব আছে সেইটো প্ৰায় 2 কিলোমিটাৰৰ ওচৰ পাজৰ হ'ব লাগিব। ধৰি লোৱা তোমালোকে এনেকুৱা ধৰণৰ এটা অৱস্থা কোনোবা এটা অঞ্চলত পালা, তেনেকুৱা অঞ্চলসমূহতে আমি মহাসামুদ্ৰিক তাপীয় শক্তিৰ প্ৰকল্পসমূহ স্থাপন কৰিম। এতিয়া চোৱা, এটা আৰ্হি চিত্ৰৰ সহায়ত মই তোমালোকক এইটো বুজাই দিওঁ। এনেধৰণৰ শক্তি প্ৰকল্পত এটা পাইপৰ আহিলা লোৱা হয়। এনেকুৱা ধৰি লোৱা আমি এটা জাষ্ট আৰ্হি এটা তোমালোকক মই দেখাই দিছোঁ। এনেধৰণৰ যিটো পাইপৰ যিটো কাৰ্যপ্ৰণালী আছে এইটোক আমি ক'ত স্থাপন কৰিম, এনেকুৱা এটা অঞ্চলত স্থাপন কৰিম। স্থাপন কৰোঁতে কি হ'ব, ইয়াৰ যিটো তলৰ ভাগ আছে এই তলৰ ভাগটোক আমি সমুদ্ৰ পৃষ্ঠৰ গভীৰত থ'ম, অৰ্থাৎ
য'ত আমাৰ উষ্ণতা কম আছিলে সেই উষ্ণতা কম থকা অঞ্চলত তলৰ ভাগটো স্থাপন কৰিম আৰু তাৰ পিছত যেটো ওপৰৰ ভাগৰ পাইপখিনি আছে সেইখিনি আমি সাগৰৰ পৃষ্ঠভাগত থম অৰ্থাৎ য'ত উষ্ণতাটো আমাৰ বেছি আছিলে তাৰমানে এইখিনি গৰম অঞ্চলটোত থম আৰু এইখিনি ঠাণ্ডা অঞ্চলটোত থম এতিয়া পাইপৰ যিখিনি গৰম অঞ্চলত থাকিব সেই গৰম অঞ্চলখিনিৰ পাইপখিনিত আমি এটা টাৰবাইন স্থাপন কৰিম আৰু টাৰবাইনটোৰ লগত আমি জেনেৰেটৰটো কানেক্ট কৰি দিম হেতুটো জানাই আৰু এতিয়া কি হ'ব আমি এই তলৰ ভাগত এটা তৰল পদাৰ্থ লম তোমালোকৰ কিতাপত যেটো তৰল লোৱা হৈছে হেতু হৈছে এমোনিয়া এমোনিয়া কিয় লোৱা হৈছে বাৰু এটো কাৰণে লোৱা হৈছে যে এমোনিয়াক তুমি কি হ'ব অকনমান গৰম দিলে ই তৎক্ষণাত বাষ্পলৈ ৰূপান্তৰিত হ'ব অৰ্থাৎ তাক গৰম কৰি বাষ্প কৰিবলৈ আমাক বেছি উষ্ণতাৰ প্ৰয়োজন নাই সেই কাৰণে আমি এমোনিয়া বা তেনেকুৱা ধৰণৰ তৰলে ল'ব লাগিব যাক তুমি অতি সহজে বাষ্পলৈ ৰূপান্তৰ কৰিব পাৰা এতিয়া আমি কি কৰিম ইয়াতে আমি তৰলবিধ ললো তৰলবিধক পাইপৰ সহায়ত আমি ওপৰলৈ আনিম অৰ্থাৎ হেতু অঞ্চললৈ আনিম য'ত আমাৰ পানীখিনি উষ্ণতাটো বেছি এই পানীখিনি উষ্ণতাটোই তৰলবিধক কি কৰিব বাষ্পলৈ ৰূপান্তৰিত কৰিব আৰু তোমালোকেতো পঢ়িছাই যেতিয়া বাষ্প উৎপন্ন হয় সেই বাষ্পৰ সহায়ত আমি টাৰবাইন ঘূৰাম টাৰবাইনটো ঘূৰালে জেনেৰেটৰটো আৰম্ভ হয় তাৰ পৰা আমি বিদ্যুৎ শক্তি আহৰণ কৰিম অৰ্থাৎ তৰলবিধ ওপৰলৈ নিলো তাক পানীৰ উষ্ণতাৰ সহায়তে আমি গৰম কৰিলো বেলেগ আৰু একো আমাক নালাগে গৰম কৰিবলৈ খালি পানীৰ গৰমখিনিৰ সহায়তে আমি তাৰ পৰা বাষ্প উৎপন্ন কৰিলো বাষ্পখিনিৰ সহায়ত আমি টাৰবাইনটো ঘূৰাই বিদ্যুৎ শক্তি আহৰণ কৰিলো এবাৰ চোৱা এই যিখিনি বাষ্প আছে বাষ্পখিনিক আমি পুনৰ তললৈ পঠিয়াই দিম অৰ্থাৎ সমুদ্ৰ পৃষ্ঠৰ যেটো ভিতৰ ভাগলৈ আছে গভীৰলৈ বাষ্পখিনি পুনৰ গভীৰলৈ পঠিয়াই দিলো এতিয়া গভীৰত যেহেতু অঞ্চলখিনি ঠাণ্ডা বা পানীখিনি আমাৰ ঠাণ্ডা আছে এই ঠাণ্ডা পানীখিনিয়ে বাষ্পখিনি পুনৰ তৰললৈ ৰূপান্তৰ কৰিব কাৰণ আমি জানো যে বাষ্পক ঠাণ্ডা কৰিলে আমি তৰল পাম সেই কাৰণে কি হ'ব তলৰ যিখিনি অঞ্চলখিনিৰ ঠাণ্ডাটো আছে সেই ঠাণ্ডাটোৱে বাষ্পখিনিক পুনৰ তৰলটোলৈ ৰূপান্তৰ কৰি দিব অৰ্থাৎ এই প্ৰক্ৰিয়াটো তোমালোকে যিবিধ তৰল ললা সেইবিধক তোমালোকে বাৰে বাৰে ব্যৱহাৰ কৰি থাকিব পাৰিবা এবাৰ ওপৰলৈ লৈ গৈ বাষ্প কৰিবা তাক পুনৰ তললৈ লৈ গৈ হেতুক পুনৰ তৰললৈ ৰূপান্তৰ কৰিবা আৰু এনেদৰে প্ৰক্ৰিয়াটো চলি থাকিব এইটোৱে হৈছে মহাসামুদ্ৰিক তাপীয় শক্তিৰ প্ৰকল্পসমূহ এবাৰ আমি চাওঁ সাগৰৰ পৰা পোৱা শক্তিসমূহৰ কি সুবিধা আৰু অসুবিধা আছে প্ৰধান যেটো আমাৰ ইয়াৰ সুবিধা হেতু হৈছে ইয়াৰ পৰা প্ৰদূষণৰ মাত্ৰা কম অৰ্থাৎ সাগৰৰ পানীৰ পৰাটো প্ৰদূষিত গেছ নোলায় হেহে এই প্ৰক্ৰিয়াসমূহত বা এই প্ৰকল্পসমূহৰ পৰা যেটো প্ৰদূষণৰ উৎপন্ন হোৱাৰ মাত্ৰা আছে হেতু খুবেই কম তাৰ লগতে সাগৰৰ পৰা পোৱা শক্তিসমূহ হৈছে নৱীকৰণযুক্ত অৰ্থাৎ তুমি জানা সাগৰৰ পানীৰ পৰা তুমি বাৰে বাৰে এই প্ৰকল্পসমূহ আৰম্ভ কৰি তাৰ পৰা শক্তি আহৰণ কৰি থাকিব পাৰিবা কিন্তু ইয়াৰ যেটো প্ৰধান অসুবিধা হৈছে হেতু হৈছে এনে ধৰণৰ প্ৰকল্পসমূহ স্থাপন কৰিবলৈ যেটো নিৰ্মাণ কাৰ্য হেতু অত্যন্ত ব্যয়বহুল অৰ্থাৎ ই অত্যন্ত খৰচী এনে ধৰণৰ যেটো প্ৰকল্প নিৰ্মাণ কৰিব লাগে বা জুৱাৰ ভাটাৰ শক্তি প্ৰকল্প বা তৰংগ শক্তি প্ৰকল্পসমূহ তাৰ কাৰণে খৰচটো বহুত বেছি হয় কিন্তু তাৰ পৰিমাণে ইয়াৰ পৰা আমি যিখিনি শক্তি আহৰণ কৰো সেই শক্তিৰ পৰিমাণটো বেছি নহয় অৰ্থাৎ খুব কম শক্তি ইয়াৰ পৰা আমি আহৰণ কৰিব পাৰো হেহে সুবিধাৰ লগত অসুবিধাও বহুখিনি আছে সাগৰৰ পৰা পোৱা শক্তিৰ বিষয়ে ইখিনিয়ে তোমালোকৰ কিতাপখনত দিয়া আছে ইখিনি মই বুজাই দিলো ইয়াৰ পিছত আমি ভূতাপীয় শক্তি আৰু নিউক্লিয় শক্তিৰ বিষয়ে আলোচনা কৰিম